এই এবার ছোৱালী হিচাপে ক'ত ৰেবে এই যে চানা আরে মুখ কিয় ৰখাইছে ৰখাইছ এই ছোৱালী ক'ৰপৰা আহিছ তই মোক যাব দে এতিয়া এই ক'ত যাৱ ৰে অকণমান থাক না তেতিয়া আমাৰো এনজয় হ'ব নে কি ক এনজয় লাগে ৰে লাইফত এনজয় লাগে ভাই বৰিং কৰি আছে ৰে এই ছোৱালীজনী বৰিং কৰি আছে ৰে না শুন না কেলা এটা সাধাৰণ ছোৱালীৰ কাৰণে তই এনেকুৱা কৰিছ ছোৱালীজনী কিবা এটা ভাল লাগিছে তই যা না তই যা দোষ ভাল নাই খবৰ আছো দে তই মোক পাহৰি গলি ক'ত পাহৰিলো সৰুৰ পৰা আমি দুটা একেলগে আছিলো সিহঁতৰ লগত পাই মোক আজিকালি পাহৰি গলি নহয় তাৰমানে কি সিহঁতৰ লগত থাকো আৰু কি কৰিবি আৰু থাকো মানে সিহঁত ল'ৰাকেইটা ভাল নহয় জাননে নাই এইটো জানো কিন্তু কি কৰিবি থাকিব লাগে আৰু নাথাকিবি সিহঁতৰ লগত কি হ'ল মই নাচো যা এনে নাচো যা ভাল টিকেটটো কাটছো যে বেলেগক দিবি যা আৰু ছোৱালী পৰা পাহৰি গলি ন আমাৰ এটা ছোৱালী আছে ক'ত ছোৱালী আছে বাদ দে বল হাই কি হ'ল সেইদিনা কথাটো বেয়া পাই আছে নেকি নাই নিতাই আমাক কোনোবা কিবা হেৰি দিয়ে নেকি তাৰ বাবেতো চৰি ক'লো ক্ষমা কৰি দিয়া ক্ষমা কৰি দিলো কিন্তু তুমি সেইকেইটা টকা লৈ ঘূৰিব নোৱাৰা আৰে বাবা নাথাকোতো খালি তুমি মোৰ লগত থাকিলে কি ক'লা নাই এনে ক'লো এতিয়া ব'লা নহ'লে যা উনিৰ খবৰ কি ৰে ভাই আৰে উনিৰ খবৰ কি কৰি ভাই ছোৱালীজনী পাত্তাই নিদিয়ে কি ছোৱালী এই ছোৱালীজনী বাদ দিয়ে নে সি বাদ দিব যে আমাকে বাদ দি দিলে আৰু ছোৱালী বাদ দিব হয় ৰে ভাই এজনী ছোৱালীৰ কাৰণে আমাৰ বন্ধুত্ব পাহৰি গ'ল সেই স্কুলৰ পৰা একেলগে পঢ়া আৰু একে কিমান যে কি ক'ম ৰে ভাই এই দুনীয়া ছোৱালীৰ কাৰণে আজি ইমান ধুনীয়া বন্ধুত্ব এটা পাহৰি গৈছে বাদ দে তাৰ কথা বাদ দে আৰু বাদ দিছে আৰে তহঁতে মোৰ কথা জানো নাজানো কি ক'ম ভাই ক মই বন্ধুত্বৰ কাৰণে জান দিব পাৰোঁ যদি মই বন্ধুত্বৰ লগত কোনোবাই ধোকা কৰে ন মই তাক ধুনীয়াৰ পৰা উঠাই দিম তহঁতে এইটো কথা জানো আৰে আমি কি কৰিছে আমি অনিক মাৰি পেলাম আৰে মাৰি পেলোৱা কথা নহয় বে তহঁতে মোৰ কথা নাজানো অনিকটো আমাৰ ইমান ভাল দোষ দিন ভাল দোষ নহয় ৰে যোনে মোৰ আমাৰ লগত গাদ্দাৰী কৰে তাৰ লগত গাদ্দাৰী কৰিব লাগিব ৰাইট কথা ৰাইট তাৰ লগত কতো কি কাম কৰিছিলোঁ জানো তহঁতে
তইতো জান এবাৰে সৰু বনাই একেলগে থকা আৰে ভাই তই ছোৱালীৰ কাৰণে কি এনেকুৱা কৰিব পাৰে যে বাৰ্থডে আহিছে মই গমেই নাপাওঁচোন কৈ নাই তুমি কোনদিনা পিছে চানডে ঐ চানডে হ'ব দিয়া এই চানডে ন কিবা এটা ছাৰপ্ৰাইজ দিম দিয়া তোমাৰ মোৰো এটা ফোন কথা ক'ব লগা আছে তোমাৰ বাৰ্থডে দিনা তোমাক কৰিম আজি কোৱা আজি নকৰোঁ মোৰ বাৰ্থডে দিনা কৰিম এতিয়া যাওঁ নেকি ঐ ৰন ক'ত আছা এই আগৰ জেগাত অঁ মই যাই আছোঁ অঁ দিয়া অঁ ঐ আহিছে আছে ৰে ঐ ধোচ ইমান দিনৰ মূৰত দেখা পালোঁ আজি ভাল লাগিল ৰে কি কৰিলি ঐ আরে ভাই তুই জানোই তুই মোর ওষুধ জানো বন্ধুদের লোক গাদ্দারি করিলে এই ফল পাবি তুই জানো এই বল এতিয়া বল এই কাম খতম মাৰি থৈ যাওঁ নেকি আহলকে বাদ দে না মৰিছে না ইবে তুই মোৰ ইয়াতে তই জিন্দাই জিন্দাই মৰিব লাগিব তই এই বন্ধুত্বৰ কলেজে পালি এই বল বল পাৰ্টি এ তই কিবা এৰি দিলি কি হ'ল কি এৰি দিবি বে ফোন মাৰিছে বে ইয়াৰ হ'ব নেকি গাৰ্লফ্ৰেণ্ড বে এই গোলা নুপুৰ বে গাৰ্লফ্ৰেণ্ড হ'ব পাৰে বে গাৰ্লফ্ৰেণ্ড নুপুৰ আছে নেকি হ'ব পাৰে না হেল্ল' হেল্ল' ক'ত আছা তুমি এই মই উনি নহয় ৰে তোক চিনি পোৱা নাই নেকি তই কোন তোমালোক মই আমাক যে অভদ্ৰ বুলি কৈছিলে অভদ্ৰ আমি অভদ্ৰ হৈ গলো আজি অভদ্ৰ হৈ গৈছো গম পাইছ তই আমাক অভদ্ৰ বুলি কৈছিলি অভদ্ৰ হৈ গৈছো তোৰ অনি এই দুনিয়াত নাই গম পাইছ কি? অনিক আজি খাই দিছো আমি মাৰি পেলাইছো অনিক গম পাইছ বন্ধুটোৰ লগত গাদ্দাৰি কৰিছিলে ফোন ৰাখ এতিয়া যদি অনিক চাব খুজিছ আহি যা মন্দিৰত গণেশ মন্দিৰত ইয়াতে আহি যা অনি লাষ্টটো পৰি আছে লৈ যাবি কোনে যাওঁ অনি দেখো অনি অনি কি হ'ল তোৰ অনিয়ে অনি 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 মোৰ অসমবাসীলৈ মই মৰম যাচিলো অসমৰে সন্তান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চব জয় আই অসম